স্বাগতম বন্ধুসকল আপোনালোকৰ ইউটিউব চেনেল আই টি চেল আছামলৈ আজি আমি আলোচনা কৰিম ৱৰ্ক অভাৰ ৰিগৰ ওপৰত ৱৰ্ক অভাৰ ৰিগত প্ৰথমৰ পৰা শেষলৈকে কেনেধৰণৰ অপাৰেচন হয় তাৰ ওপৰত আমি এই আজি এই ভিডিঅ'টোত আলোচনা কৰিম আৰু লগতে আলোচনা কৰিম তাত কাম কৰা মানুহবোৰে কিমান কিমান চেলাৰী পায় মই ভাবোঁ যে এই ভিডিঅ'টো আপোনালোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ ভিডিঅ' নমস্কাৰ বন্ধুসকল মই মানস চেতিয়া ভিডিঅ'টো শেষলৈকে চাবলৈ চেষ্টা কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব এই চেনেলটো একমাত্ৰ আপোনালোকৰ বাবে একমাত্ৰ আপোনালোকৰ কেৰিয়াৰটো কেনেকৈ আগবঢ়াই লৈ যাব পাৰি মই জীৱনত যিমানখিনি এক্সপেৰিয়েঞ্চ মানে গ্ৰহণ কৰিছোঁ সেই গোটেইখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ যাতে আপোনালোকেও তেনেকুৱা কিছুমান টেকনিক ইউজ কৰি আপোনাৰ কেৰিয়াৰটো আগবঢ়াই লৈ যাব পাৰে এই চেনেলটো বিশেষকৈ টেকনিকেল ফিল্ডৰ মানুহৰ কাৰণে যিহেতু মই ভিডিঅ'বোৰ অকল টেকনিকেল ফিল্ডৰ ওপৰত টেকন'লজিৰ ওপৰত বনাওঁ মানে ৰিগৰ ওপৰত আলোচনা কৰিবলৈ গ'লে দুটা পইণ্ট আহে এটা হৈছে আপোনাৰ এম এম চি ৰিগ আৰু এটা হৈছে আপোনাৰ প্ৰাইভেট ৰিক প্ৰাইভেট ৰিক মানে ধৰি লওক সেই কোম্পানীটো ধৰি লওক চব ইকুইপমেণ্ট ধৰি লওক প্ৰা তেওঁলোকৰ নিজৰ হয় আৰু এম এম চি মানে ধৰি লওক ও এন জি চি যোনবোৰ বা ধৰি লওক অইলৰ যোনবোৰ ৰিক থাকে সেই ৰিকবোৰত এটা প্ৰাইভেট কোম্পানীৰ থ্ৰেদি মেন পাৱাৰ থ্ৰেদি চলোৱা হয় সেই মেন পাৱাৰ থ্ৰুৱেদি চলোৱা সেই ৰিকটোক কোৱা হয় এম এম চি ৰিক ইকুইপমেণ্টখিনি অইল এন ওন জি চি বা ধৰি লওক অইল ইণ্ডিয়াৰ হয় তাত যিখিনি মানুহে কাম কৰিব সেইখিনি ধৰি লওক এম এম চি হয় এম এম চি আৰু ধৰি লওক প্ৰাইভেট ৰিগত কাম কৰা মানুহৰ মানে চবৰে বা চাৰ্টাৰ ডিগ বুলি কোৱা হয় চাৰ্টাৰ ডিগত কাম কৰা মানুহৰ মানে চবেই চেলাৰী বেলেগ বেলেগ থাকে এম এম চিত ধৰি লওক চেলাৰী কম থাকে প'ষ্টসমূহত আৰু চাৰ্টাৰ ডিগত চেলাৰী অলপ বেছি থাকে একচুৱেলি ৱৰ্ক অ'ভাৰ ৰিগৰ অপাৰেচনৰ বিষয়ে জানিবলৈ হ'লে প্ৰথমে জানিব লাগিব মানে আপোনাৰ ডিলিং ৰিগৰ বিষয়ে মানে ডিলিং কেনেকৈ হয় বা ডিলিঙত কেনেকুৱা ধৰণৰ অপাৰেচন হয় সেই অপাৰেচনসমূহ এখন মানে ৱেল্ড ৱৰ্ল্ড হিষ্ট্ৰী বুলি কয় সেই ৱৰ্ল্ড হিষ্ট্ৰিত মানে জমা হৈ থাকে সেই ৱৰ্ল্ড হিষ্ট্ৰী ধৰি লওক ৱৰ্ল্ড বা ৱেন জে চি হাতত থাকে সেই ৱেল হিষ্ট্ৰীৰ ওপৰত ডিপেণ্ড কৰিয়েই ৱ'ক অভাৰ ৰিগৰ অপাৰেচনবোৰ হয় ৰিগ কেয়াৰখন প্লেচিং কৰা হ'ল ৱেলৰ ওচৰত চ' এতিয়া মাছটো আপ কৰা হৈছে মাছটো আপ ধৰি লওক মাছটো দুটা ভাগ থাকে এটা লোৱাৰ মাছ আৰু এটা আপাৰ মাছ ত' এতিয়া লোৱাৰ মাছটো লোৱাৰ মাছটোৰ পৰা আপাৰ মাছটো ওপৰলৈ কৰি দিয়া হ'ব মেকানিকেল ইয়াত মেকানিকেলৰ কাম আহে ধৰি লওক হাইড্ৰলিক চিলিণ্ডাৰ থৈ দি ওপৰলৈ কৰা হৈছে তাৰ দুখন মানে ধৰি লওক মংকীবৰ্ড ইয়াৰ ওপৰত পৰৰ পৰা তললৈ আহি আছে চ' মংকী ব'ৰ্ড বুলি কয় তাত মংকী ব'ৰ্ডত মানে আপোনাৰ টপমেন থাকে টপমেন এতিয়া আপোনাৰ ফ্ল'ৰত দেখিবলৈ পাব ফ্ল'ৰত দুজন ফ্ল'ৰমেনে কাম কৰি আছে চ' এই ফ্ল'ৰ মানে কি কৰে ধৰি লওক পাইপবোৰ এডাল পাইপৰ পৰা এডাল পাইব সেই জইণ্টবোৰ উলিয়াই তাত মানে টং ইউজ হয় চ' মই লাষ্টলৈ দেখাবলৈ চেষ্টা কৰিম ভিডিঅ'টো ত' তলত থকা এজন হৈছে আপোনাৰ ডিলাৰ ডিলাৰে মানে গোটেই ছিষ্টেমটো মানে কণ্ট্ৰল কৰে সেই ট্ৰেভেলিং ব্লকটো আপ ডাউন কৰা যিটো ওপৰলৈ গৈ আছে সো সেটুক ট্রেভেলিং ব্লক কয় উপর রয়ে থাকা টপ আপনার টপমেন টপম্যানে ধর পাইপবো রাখি ৰাখি মং মংকি বোর্ডত রখায় মানে পাইপব তলত খুলি দিব পাইপকিডাল টপ মেনে টপমে ৰেকৰ্ড রাখব তো ইয়াত মানে কি হয় গলে গেলে রিগর বহুত হাই রিক্সর জব হয় বহুত সেফটি ফলো করবল হয় আৰু বহুত ধৰণৰ এক্সিডেও হয় গতিকে মানে বহুত ছেফলি কাম লাগে মানুষে তো ইয়াত মানে কেঁচুৱা মানে কি হয় ৱেলত কিক আহে ত' সেইবোৰৰ পৰাও মানে সাৱধানে থাকিবলগীয়া হয় ত' যদি চেফটি ফ'ল' নকৰে ধৰি লওক বিভিন্ন ধৰণৰ এক্সিডেণ্ট হোৱাৰ চাঞ্চ থাকে তলত মানুহ থকাজন হৈছে আপোনাৰ ডিলাৰ হয় ডিলাৰে ডিলাৰ কণ্ট্ৰলৰ যোগেদি মানে গোটেই অপাৰেচনটো কণ্ট্ৰ'ল কৰে ট্ৰেভেলিং ব্লক আপ ডাউন ধৰি লওক এইটো আপোনাৰ টং লগোৱা হৈছে এই টঙৰ থ্ৰুৱেদি মানে ধৰি লওক পাৱাৰ টঙৰ থ্ৰুৱেদি খোলা হয় পাইপবোৰ এটা জইন বা ইটো জইন ৰিগৰ অপাৰেচনৰ বিষয়ে যদি ক'বলৈ যাওঁ প্ৰথমে আপোনাৰ ৰিগ কেৰিয়াখন প্লেচ কৰা হয় ৱেলৰ ওচৰত তাৰপিছত আপোনাৰ ফ্ল'ৰ লগোৱা হয় তাৰপিছত মাছ ষ্টাপ কৰা হয় মাছ ষ্টাপ কৰাৰ পিছত আপোনাৰ ল'ৱাৰ মাষ্ট আপাৰ মাষ্ট তাৰপিছত লোৱাৰ আপাৰ মাষ্টক আপ কৰা হয় তাৰপিছত আপোনাৰ ধৰি লওক যিটো এক্সমাষ্টি থাকে সেই এক্সমাষ্টিটো আঁতৰাই আপোনাৰ বি অ' পি লগোৱা হয় চ' এই বি অ' পি লগোৱাৰ আগত মানে প্ৰথমে চেক কৰা হয় যে ৱেলটোত প্ৰেছাৰ আছে নেকি যদি প্ৰেছাৰ আছে ধৰি লওক আপোনাৰ মাত পাম্পৰ থ্ৰুৱেদি পাম্প কৰি মাত পাম্প কৰি ধৰি লওক তাৰ প্ৰেছাৰ ডাউন কৰা হয় তাৰপিছত আপোনাৰ বি অ' পি প্লেচ কৰা হয় যেতিয়া মানে ধৰি লওক আপোনাৰ কোনো ধৰণৰ প্ৰেছাৰ নাথাকে তেতিয়াহে আপোনাৰ এক্স মাষ্টিটো অটোৱা হয় ত' আপোনালোকে দেখা পাব এতিয়া মানুহজনে আপোনাৰ শ্লিপটো দাঙি লৈ গৈছে তো ইয়াক আপোনাৰ শ্লিপ বুলি কয় এই শ্লিপটোৱে কি কৰে ধৰি লওক পাইপ এডাল যেতিয়া আপোনাৰ তলৰ পৰা ওপৰলৈ অনা হ'ব চ' পাইপডাল খুলিবৰ সময়ত এই শ্লিপটো ব্যৱহাৰ কৰা হয় যাতে আপোনাৰ পাইপডাল তললৈ নাযায় এই শ্লিপটো আপোনাৰ ৰ'টেৰীত ভৰাই দিয়া হ'ব ত' তেতিয়া আপোনাৰ পাইপডাল খোল খাই নাযায় ত' এতিয়া এই অপাৰেচনটো চলি আছে আপোনাৰ চিমেণ্ট ডিলিং অপাৰেচন চলি আছে চ' এতিয়া আপোনাৰ এই অপাৰেচনটোক আপোনাৰ ধৰি লওক জব বুলি ক'বলৈ গ'লে আপোনাৰ চিমেণ্ট ডিলিং হয় চ' এতিয়া ইয়াত আপোনাৰ ৰানিং ইন জব চলি আছে এই পাইপকেইডাল হৈছে আপোনাৰ ডিল পাইপ হয় চ' চিমেণ্ট ইয়াৰ থ্ৰোৱেদি আপোনাৰ চিমেণ্ট পাম্পিং কৰা হ'ব চ' তলত ঘূৰি থকাখন হৈছে আপোনাৰ ৰ'টেৰী ত' এতিয়া ৰ'টেৰীখনে আপোনাৰ ডিল পাইপ খোলাত সহায় কৰিছে ত' এতিয়া আপোনাৰ ছেকেণ্ডাল পাইপ আপোনাৰ আকৌ জইন হ'ব এই ডিল পাইপত তো এনেকৈ ধৰি লওক আপোনাৰ জইন কৰি কৰি ধৰি লওক চব ৱেলৰ ধৰি লওক ডেভ বেলেগ বেলেগ চ' ডেভটোৰ ওপৰত মানে কিমান দ হয় মানে ৱেলটো কিছুমানৰ ওৱান থাউজেণ্ড থাকে কিছুমানৰ টু থাউজেণ্ড থ্ৰী থাউজেণ্ড অসমত ধৰি লওক ফ'ৰ থাউজেণ্ড তেনেকুৱা ডেভটোলৈকে মানে অপাৰেচন হয় চ' সেই অপাৰেচনবোৰ ধৰি লওক বুজিবলৈ হ'লে ধৰি লওক কেনেকৈ কেনেকুৱা ধৰণৰ কি কিয় মানে কি কি অপাৰেচন কৰা হয় সেই বস্তুবোৰ জানিবলৈ হ'লে আপোনাৰ ধৰি লওক ৱেলৰ হিষ্ট্ৰী চ' ৱেলটো যেতিয়া ধৰি লওক ফাৰ্ষ্ট ডিলিং কৰা হয় ত' সেই ডিলিং কৰোঁতে মানে এটা ৱেলৰ হিষ্ট্ৰী বনে ত' সেই হিষ্ট্ৰীৰ থ্ৰুৱেদি মানে কিমানটা জোন আছে কোনটো জোন অ'পেন কৰিব লাগিব জোন বুলি ক'লে ধৰি লওক মানে আপোনাৰ এটা এটা গেছৰ লেয়াৰ ধৰি লওক বা অইলৰ লেয়াৰ লেয়াৰ থাকে মানে ভূগৰ্ভৰ তলত সেই লেয়াৰবোৰ ধৰি লওক প্ৰথমে ধৰি লওক লাষ্টৰ লেয়াৰটো মানে অ'পেন কৰা হয় লাষ্টৰ লেয়াৰটো অ'পেন কৰি মানে প্ৰডাকশ্যন লোৱা হয় তাৰপিছত ধৰি লওক লাষ্টৰটো বন্ধ কৰি চিমেণ্ট চিমেণ্টৰ থ্ৰুৱেদি প্লাগ কৰি মানে তাৰপিছত আকৌ ওপৰৰ লেয়াৰটো খোলা হয় ত' সেই ওপৰৰ লেয়াৰটো যেতিয়া খোলা হ'ব তো সেই লেয়াৰটো খুলিবৰ সময়তে ধৰি লওক ৱৰ্ক অভাৰ ৰিগৰ প্ৰয়োজন হয় ত' এতিয়া মানুহকেইজনে দেখিছে আপোনালোকে দুজন ৰিগমেন হয় চ' এই ৰিগমেনকেইজনে ধৰি লওক আপোনাৰ এতিয়া ৰানিং ইন জব কৰি আছে তো এই অপাৰেচনটোত ধৰি লওক গোটেইখিনি কণ্ট্ৰল গৈ আছে ডিলাৰে চ' ডিলাৰৰ থ্ৰুৱেদি এই গোটেই ইকুইপমেণ্ট যিমান ইকুইপমেণ্ট আছে গোটেই ইকুইপমেণ্টখিনি কণ্ট্ৰল হৈছে এতিয়া আমি আলোচনা কৰিম বি অ' পিৰ ওপৰত বি অ' পিৰ ফুল ফৰ্ম হৈছে আপোনাৰ ব্ল' আউট প্ৰিভেণ্টৰ বি অ' পি এটা ৰিগৰ ফাৰ্ষ্ট ছেফটি হয় ত' ইনকেচ কোনো ধৰণৰ আপোনাৰ কি কঢ়াৰ লগে লগে সেই সময়ত এই বি অপিটোৰ কাম আহে চ' বি অ' পিত আপোনাৰ দুটা ৰেম থাকে এটা আপোনাৰ পাইপ ৰেম আৰু এটা আপোনাৰ চেয়াৰ ৰেম চ' যদি আপোনাৰ ধৰি লওক অপাৰেচন চলি আছে এতিয়া আপোনাৰ ৰানিং ইন হৈ আছে ৰানিং ইন হৈ থকা সময়ত ধৰি লওক তলৰ পৰা যিটো মানে ফৰ্মেশ্যন প্ৰেছাৰ ফৰ্মেশ্যন প্ৰেছাৰত যদি ধৰি লওক কোনোবা গেছ চেছ আহি গৈছে হাই প্ৰেছাৰত যদি গেছ আহিছে ধৰি লওক বা অইল আহিছে ত' সেই সময়ত ধৰি লওক ৱেলটো লক কৰিবৰ কাৰণে ধৰি লওক তলৰ পৰা যাতে একো হাই প্ৰেছাৰ একো নাহে গেছ বা অইল নাহে সেইটো সময়ত এই বি অ' পি থ্ৰুৱেদি মানে আপোনাৰ এই ৰেমটো লক কৰি দিয়া হয় এই ৰেমটো লক কৰি দিয়াৰ লগে লগে তলৰ পৰা যিখিনি মানে ধৰি লওক ফ্ল' হৈছে গেছ বা অইল সেইখিনিক আপোনাৰ লক কৰি দিয়া হয় আৰু ওপৰতো আপোনাৰ শ্বেয়াৰ ৰেম হয় চ' শ্বেয়াৰ ৰেমে আপোনাৰ মানে পাইপডাল আপোনাৰ কাটি পেলালে তো কাটি দিয়াৰ লগে লগে মানে আপোনাৰ ওপৰলৈ পুৰাটো সেইটো চিল হৈ গ'ল চ' তলৰটো আপোনাৰ পাইপ ৰেম হয় চ' পাইপ ৰেমে পাইপডালক ধৰি ৰাখিব ৱেলৰ ভিতৰত বিভিন্ন অপাৰেচনৰ থ্ৰুৱেদি আপোনাৰ অইল বা গেছৰ প্ৰডাকশ্যন কৰোৱা হয় চ' ইয়াত অপাৰেচন বুলি ক'বলৈ গ'লে আপোনাৰ লগিং ডিপাৰ্টমেণ্টৰ কাম আহে যোনে ধৰি লওক আপোনাৰ যিটো জোন অ'পেন কৰা হয় সেই জোনটো অ'পেন কৰাই ধৰি লওক বোম বাৰিং কৰা হয় মানে আপোনাৰ ৱেলৰ ভিতৰত চ' গুলি ফুটোৱাৰ যোগেদি আপোনাৰ ৱেলৰ পৰা প্ৰডাকশ্যন লোৱা হয় ৱেলৰ ভিতৰত বিভিন্ন ধৰণৰ অপাৰেচন হয় ত' মই চেষ্টা কৰিম যাতে কেইটামান অপাৰেচন আপোনালোকৰ আগত এক্সপ্লেইন কৰিবলৈ যেতিয়া নেকি আপোনাৰ জোনটো খোলা হ'ব সেই জোনটো খোলাৰ আগত আপোনাৰ বিভিন্ন ধৰণৰ অপাৰেচন হয় ধৰি লওক আপোনাৰ যেতিয়া আপোনাৰ বিয়পি বিয়পি লগোৱা হ'ব তাৰ আগতে ধৰি লওক আপোনাৰ ৱেলত আপোনাৰ ৱেল কিল কৰাৰ পাছত আপোনাৰ পানী ভৰোৱা হয় যাতে তলৰ পৰা কি বা কিবা অহাৰ লগে লগে যাতে আমি ইণ্ডিকেশ্যন পাওঁ আৰু পানীৰ থ্ৰুৱেদি মানে তলৰ প্ৰেছাৰটো মানে ধৰি ৰখা হয় তলত যদি কিবা প্ৰেছাৰ আছে ফৰ্মেশ্যন প্ৰেছাৰ চ' সেই ফৰ্মেশ্যন প্ৰেছাৰটো মানে পানীৰ থ্ৰুৱেদি প্ৰেছাৰাইজ কৰি ৰখা হয় তাৰপিছত আপোনাৰ টিউবিঙৰ টেষ্টিং কৰা হয় টিউবিং বুলি ক'লে ধৰি লওক যোনডাল প্ৰডাকশ্যন পাইপ চ' সেই প্ৰডাকশ্যন পাইপডালক আপোনাৰ টিউবিং বুলি কৰা হয় তাৰ থ্ৰুৱেদি আপোনাৰ গেছ বা অইল ফ্ল' হয় চ' সেই টিউবিংখিনি গোটেইখিনি উলিয়াই বাহিৰলৈ উলিয়াই অনা হয় তাত ধৰি লওক কিবা ক্ৰেক আহিছে নেকি বা কিবা ডেমেজ হৈছে নেকি সেই গোটেইখিনি চেক কৰা হয় তাৰপিছত আপোনাৰ সেইখিনি যদি ভালে আছে সেই গোটেই টিউবিংখিনি সেইখিনি আকৌ আপোনাৰ ৱেলৰ ভিতৰত ভৰাই দিয়া হয় তাৰপিছত ধৰি লওক আপোনাৰ কিছুমান জব চলে যেনেকৈ ধৰি লওক আপোনাৰ চিমেণ্টিঙৰ জব চলে তাৰপিছত আপোনাৰ ধৰি লওক আপোনাৰ লগিং জব চলে তাৰপিছত নাইট্ৰ'জেনৰ জব চলে তাৰপিছত আপোনাৰ কম্প্ৰেছৰ জব চলে এতিয়া আমি আলোচনা কৰিম ছেকেণ্ড পইণ্টটো যিটো পইণ্ট হয়তো আপোনালোকে ৱেইট কৰি আছে সেই পইণ্টটো হৈছে ৰিগত কাম কৰা মানুহসকলে কিমান কিমান চেলাৰী পায় তো আমি যদি চেলাৰী ষ্ট্ৰাকচাৰটো চাবলৈ যাওঁ তো ইয়াত দুটা ভাগত আহিব ধৰি লওক গ' কভাৰ ৰিগৰ এটা হৈছে আপোনাৰ চাৰ্টাৰ ৰিগ আৰু এটা হৈছে আপোনাৰ এম এম চি ৰিগ চাৰ্টাৰ ৰিগত চেলাৰীটো অকণমান বেছি হয় এম এম চি ৰিগত অকণমান চেলেৰিটো কম থাকে চাৰ্টাৰ ডিগত যদি আপুনি চাই কৰ্ডিনেটৰ আপোনাৰ মিনিমাম থাৰ্টি থাউজেণ্ডৰ ওপৰত থাকে আপোনাৰ ৰিগ ইনচাৰ্জৰ ফ'ৰ্টি থাউজেণ্ড থাকে ফ'ৰ্টি মানে ফৰ্টি থাৰ্টি ফাইভৰ ভিতৰত থাকে ডিলাৰৰ থাকে ধৰি লওক আপোনাৰ থাৰ্টি থাউজেণ্ড থাৰ্টি ফাইভটো এনেকুৱা ভিতৰত থাকে এচিষ্টেণ্ট ডিলাৰ আপোনাৰ পঁচিছ টু ধৰি লওক ত্ৰিছৰ ভিতৰত থাকে এম আই চি ধৰি লওক আপোনাৰ ত্ৰিছ হেজাৰ বা বত্ৰিছ হেজাৰ পঁচিছ বা বত্ৰিছৰ ভিতৰত মানে এম আই চি দৰমহা থাকে ত' টপমেনৰ থাকে ধৰি লওক বিছ হেজাৰ পৰা বাইছ ত্ৰিছ হেজাৰ তেনেকুৱা ধৰণৰ আপোনাৰ চাৰ্টাৰ্ড ৰিগত থাকে ৰিগমেনৰ ধৰি লওক আপোনাৰ পোন্ধৰ হেজাৰ পৰা বিছ হেজাৰ ভিতৰত ৰিগমেনৰ দৰমহা থাকে ইলেক্ট্ৰিছিয়ান মেকানিক বুলি ক'বলৈ গ'লে তাত আপোনাৰ মিনিমাম বিছ হেজাৰ পৰা পঁচিছ হেজাৰৰ ভিতৰত চেলেী থাকে ত' ৱেল্ডাৰ যদি চেলাৰী চাই আপোনাৰ ধৰি লওক পোন্ধৰ হেজাৰ বা ওঠৰ হেজাৰ ভিতৰত আপোনাৰ ৱেল্ডাৰৰ দৰমহা থাকে তো শেষলৈ বন্ধুসকলক মই এইটোৱে মানে ৰিকুৱেষ্ট কৰিম যদি আপুনি ৰিগত সোমাব বিচাৰিছে চ' মানুহক আপুনি মানে ৰিকুৱেষ্ট কৰিব শিকিব পাৰিব লাগিব তো মানুহক ৰিকুৱেষ্ট কৰা মানে ধৰি লওক মই যেতিয়া মানে ৰিগত সোমাইছিলোঁ বহুত মানুহক ৰিকুৱেষ্ট কৰিলোঁ ধৰি লওক দুদিনমান ট্ৰেইনিং কৰাই দিয়ক ক'ৰবাত কিবা আছে নেকি জব অ'পেনিং ত' মই যেতিয়া মানে পঢ়ি ওলাইছিলোঁ সেইটো সময়ত মানে মোৰ ডিষ্ট্ৰিকত যিমানবোৰ ধৰি লওক দোকান চোকানৰ পৰা আদি কৰি কিয়নো এজ এ ফ্ৰেছাৰ্ছ আপোনাৰ ধৰি লওক ইমান এটা ন'লেজ নাথাকে মানে কেনেকৈ মানে এটা জব পাব পাৰি চ' সেইটো সময়ত মই কি কৰিছিলোঁ আপোনাৰ বহুত মানুহক ৰিকুৱেষ্ট কৰিছিলোঁ বহুত মানুহক ফোন কৰিছিলোঁ খবৰ লৈছিলোঁ তাৰপিছত আপোনাৰ কিবা জব শ্বব আছে নেকি ভেকেঞ্চি আছে নেকি তেনেকুৱা ওপৰত খবৰ লওঁ তাৰপিছত আপোনাৰ প্ৰতিখন দোকান বা যি যিমানবোৰ ইণ্ডাষ্ট্ৰী আছিলে মোৰ নিজৰ ডিষ্ট্ৰিক্টত সেইসমূহত গৈ মই নিজেই বায়'ডাটা দিছিলোঁগৈ চ' আপুনি মানে নিজৰ নিজে মানে ৰিকুৱেষ্ট কৰিব পাৰিব লাগিব মানে যদি আপুনি নিজে মানে আনৰ ওপৰত মানে তল পৰিব নোৱাৰে ন তেনেহ'লে মানে কাম পোৱা মানে বহুত টান হয় কিয়নো কোনেও আপোনাক হেল্প নকৰিব মানে আপোনাৰ কোৱালিটি দেখিহে মানে মানুহে হেল্প কৰিব এই বস্তুটো মানে মই নিজৰ লাইফৰ পৰা অনুভৱ কৰি আপোনালোকক জনাইছোঁ আৰু ৰিগত মোৰ চেলাৰী বুলি ক'বলৈ গ'লে মোৰ লাষ্ট চেলাৰী আপোনাৰ মই ষ্টাৰ্টিং কৰিছিলোঁ আপোনাৰ এম এম চি ৰিগত তো তাত মই আপোনাৰ ওঠৰ হাজাৰ টকা দৰহা পাইছিলোঁ তাৰপিছত মই আপোনাৰ চাৰ্টাৰ ৰিগত গ'লোঁ প্ৰাইভেট ৰিগ ত' তাত মই আপোনাৰ লাষ্ট আপোনাৰ পঁচিছ হাজাৰ পাঁচশ টকাৰ মোৰ লাষ্ট চেলাৰী আছিলে গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চালে বুলি আশা কৰিলোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ভাল ভাল টপিক লৈ আপোনালোকৰ ওচৰত আহিম যাতে আপোনাৰ কেৰিয়াৰটো গ্ৰ'থ কৰাও পৰা যায় যাতে যোনে ইনফৰ্মেশ্যন পোৱা নাই ধৰি লওক জব জব ছেক্টৰৰ ওপৰত বা জব মাৰ্কেটখন মানে বহুত বেলেগ এটা মানে ৰূপত মানে কাম কৰে গম পাইছে তো ইয়াত মানে কি হয় মানে বহুত বিভিন্ন ধৰণৰ আপুনি মানে স্কিল ডেভলপ কৰিব লাগিব মানে সেই স্কিলবোৰৰ থ্ৰুৱেদিহে মানে আপুনি কাম পোৱাটো সম্ভৱ মানে মোৰ পাৰ্চনেল লাইফ বুলি ক'বলৈ গ'লে মই ভাৰতবৰ্ষৰ বিভিন্ন জেগাত কাম কৰিলোঁ প্ৰথম আপোনাৰ কাম কৰিলোঁ মুম্বাইত মুম্বাইৰ পৰা তাৰপিছত আপোনাৰ দিল্লীত দিল্লী মানে একেটা কোম্পানী আছিলে দিল্লী ব্ৰাঞ্চত কাম কৰিলোঁ তাৰপিছত জম্মু গ'লোঁ তাৰপিছত আপোনাৰ ইউ পি গ'লোঁ মথুৰা তাৰপিছত আপোনাৰ পুনেত কাম কৰিলোঁ তাৰপিছত আপোনাৰ অন্ধ্ৰপ্ৰদেশ লাষ্ট তাৰপিছত আপোনাৰ ঝাৰখণ্ড বিভিন্ন ধৰণৰ ষ্টেটত কাম কৰিলোঁ ই এই যিখিনি মানে এক্সপিৰিয়েঞ্চ সেই গোটেই এক্সপিৰিয়েঞ্চখিনি মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ চ' বাহিৰত মানে অসমৰ বাহিৰত মানে বহুত কাম আছে চ' তাত মানে বহুত মানে ভেকেঞ্চি আছে যিবোৰত মানে ধৰি লওক স্কিল পাৰ্চন নাই মই ভাবোঁ মানে আপোনালোকে ধৰি লওক বাহিৰত আহিবলৈ ট্ৰাই কৰিব লাগে বাহিৰত মানে জব অপৰচুনিটিও ভাল মানে আপোনাৰ টাইম টু টাইম চেলাৰীও পোৱা যায় আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে বুলি চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ভাল ভাল টপিক লৈ মই আপোনালোকৰ ওচৰত আলোচনা কৰিম ছ' আপোনালোকে যদি আপোনালোকৰ কিছুমান পইণ্ট অফ ভিউ থাকে তেনেহ'লে আপোনালোকক কমেণ্ট ছেকশ্যনত জনাব মই আপোনালোকক কমেণ্টৰ ৰিপ্লাই কৰিবলৈ চেষ্টা কৰিম ধন্যবাদ